খহিছে নৈৰ পাৰ। কোবাল সুতত জাহ গৈছে নৈপৰীয়াৰ স্বপ্ন। নদীয়ে ভাঙিছে, মানুহে কান্দিছে, কি বুকুভঙা পৰিস্থিতি! ভয় শংকাত ভীতিগ্ৰস্ত নৈপৰীয়া। কোনোৱে নিজৰ আপোন ঘৰখন এৰি যাবলৈ বাধ্য হৈছে, কোনোৱে আকৌ নৈয়ে কাঢ়িনিয়া ঘৰখনৰ স্মৃতিত নৈৰ পাৰতেই বহি ৰৈছে। ৰাজ্যত গৰাখহনীয়াই এতিয়া কাল ৰূপ ধাৰণ কৰিছে, কি ব্ৰহ্মপুত্ৰ, কি ধনশিৰি অথবা কি বেকী নৈ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে পানী। গৰাখহনীয়াই কাঢ়ি লৈ গৈছে নৈপৰীয়াৰ সৰ্বস্ব। আতংকিতসকলে আশ্ৰয় লৈছেগৈ নিৰাপদ স্থানত। নদীত যাহ গৈছে অজস্ৰজনৰ কৃষিভূমি, ঘৰ ভেটি। সমস্যা আমাৰ এই খহনীয়াটোৱে প্ৰবল সমস্যা। প্ৰত্যেকখন চৰকাৰৰ বিভিন্ন বিষয়ববীয়া আহে, চাই হ'ব বুলি কৈ গুচি যায়। গতিকে আজি পৰ্যন্ত আমাৰ এই খহনীয়াৰ কবলৰ পৰা আমাক উদ্ধাৰ কৰা নাই। দয়াৰ বিনে গতি নাই, গতিকে আমাক তেৰাই যাতে দয়া কৰি এই খহনীয়াৰ কবলৰ পৰা ৰাইজখিনিক উদ্ধাৰ কৰিব বুলি আমি বিনম্ৰ অনুৰোধ কৰিছোঁ। তাৰ মাজতে ফেনে ফুটুকাৰে বাঢ়ি অহা নৈৰ পানীতেই একাংশই অব্যাহত ৰাখিছে নিজৰ জীৱন সংগ্ৰাম। জীৱন সংগ্ৰামৰ কি এক শ্বাসৰুদ্ধকৰ দৃশ্য! পেটৰ ভাতমুঠিৰ বাবেই নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি জাপ দিছে বেকী নৈৰ কোবাল সুতত। উদ্দেশ্য নৈৰ বুকুৰে ভাঁহি অহা কাঠ সংগ্ৰহ কৰা, কাৰণ বাৰিষাই যে এইসকল নৈপৰীয়াৰ একমাত্ৰ জীৱিকা। আনফালে গৰাখহনীয়াৰ ভয়ংকৰ পৰিস্থিতিৰ বুজ ল'বলৈ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰিছে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই। উজনি অসমৰ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰি থকা মন্ত্ৰী হাজৰিকা শুকুৰবাৰে উপস্থিত হয় ঢকুৱাখানাত। ঢকুৱাখানাৰ কেইবাটাও অঞ্চলৰ গৰাখহনীয়া সমস্যাৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। টেকন'লজিটো অলপ চেঞ্জ কৰিব লাগিব চাগে। মই এতিয়ালৈকে জিঅ' টিউব বা জিঅ' বেগ বা জিঅ' মেট্ৰেছৰ পৰা কিমান লাভ হৈছে, কিমান লোকচান হৈছে মই পৰীক্ষা কৰি আছোঁ। বিহপুৰীয়াৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাইও নিজৰ সমষ্টিত দেখুৱাইছে তৎপৰতা। নিজেই হাতে কামে লাগি জিঅ' বেগেৰে ব্ৰহ্মপুত্ৰৰ খহনীয়া ৰোধৰ চেষ্টা অব্যাহত ৰাখিছে বিধায়কগৰাকীয়ে। মুঠৰ ওপৰত এতিয়া কৰোণা ত্ৰাসৰ মাজতেই গৰাখহনীয়াৰ সংহাৰী ৰূপে সৰ্বশান্ত কৰিছে নৈপৰীয়া লোকসকলক। ৰাজ্যৰ চাৰিওফালে দেখা গৰাখহনীয়াৰ আতংকই বিধ্বস্ত কৰি তুলিছে ৰাজ্যৰ বহু জনজীৱন। ব্যুৰো ৰিপৰ্ট, DA News+।